আলফা স্বাধীনলৈ পুনৰ প্ৰশ্ন তুলি অসম যুৱ শক্তি নামৰ এটা সংগঠনে তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ বিভিন্ন ঠাইত আৰিছে বেনাৰ পোষ্টাৰ টিংৰাই গ্ৰেনেড বিস্ফোৰণৰ সম্পৰ্কত প্ৰশ্ন তুলিছে এই সংগঠনটোৱে ৰিতুল হাইকিয়া সম্পৰ্কত প্ৰশ্ন উত্থাপন কৰিছে আৰু আলফা স্বাধীনে একপক্ষীয়ভাৱে যুদ্ধ বিৰতি লৈছেনে সেনা আৰক্ষীয়ে কঠোৰ ব্যৱস্থা লোৱাত ভয়ত অভিযান স্থগিত ৰাখিছে সেই সম্পৰ্কত প্ৰশ্ন কৰিছে সংগঠনটোৱে অপহরণ আৰু বোমা বিস্ফোৰণৰ পাছত দায়িত্ব কিয় নলয় সংগঠনটোৱে এই সম্পৰ্কত প্ৰশ্ন তুলিছে তিনিচুকীয়াৰ ডুমডুমা মহাবিদ্যালয়ৰ সন্মুখত ৰূপাই বৰহাবজান নাহৰণি বাইপাছ পথ তিনিচুকীয়া চহৰৰ মাজমজিয়াৰ গুৰুদ্বাৰৰ সন্মুখত হিজুগুৰিৰ এক নং গেট ডিব্ৰুগড়ৰ বালিজান আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ অসমৰ নিজা গাঁও জেৰাই বাইপাছত বেনাৰসমূহ পুৱতি নিশা আৰে সংগঠনটোৱে